নমস্কাৰ, মই ভাস্কৰ আৰু আপোনাৰ পূৰ্বাঞ্চল ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। চাওক, ড্ৰোন এখন লৈ আছোঁ। বহুতে নাজানে ড্ৰোন কি। কেমেৰা থাকে, পাংখা থাকে, এৰুৱাই থৈছোঁ, ৰিম'ট কণ্ট্ৰলাৰ থৈ দি ওপৰলৈ উৰাব পাৰি আৰু চৰাই যি ধৰণে দেখে ওপৰৰ পৰা ঠিক তেনেধৰণে ফটো আৰু ভিডিঅ' তুলিব পাৰি। ড্ৰোন চলোৱাটো ইলিগেল আছিলে, লিগেল নাছিলে, কিন্তু ইলিগেল আছিলে যদিও কোনোবাই যদি উৰায় তেখেতক কেনেধৰণে আইন বিহিত কৰিব বা ধাৰা বিহিত কৰিব, তাৰ বাবে কেনেকৈ দণ্ড দিব, সেইবিলাক কোনো ওলোৱা নাছিলে। কিন্তু ডিচেম্বৰৰ 1 তাৰিখ 2018 ল ওলালে, ইয়াক লিগেল কৰিলে, ওলোৱাৰ মানে চলাবলৈ কিছুমান নিয়ম কানুন বান্ধি দিলে। কি বান্ধি দিলে, কেনেধৰণে পাৰ্মিশ্যন পায়, কিদৰে লাইচেঞ্চ পায়, সকলোবোৰৰ কথা এই ভিডিঅ'টোত ক'বলৈ ওলাইছোঁ। গতিকে আশা কৰিছোঁ ভিডিঅ'টো ভাল পাব। গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওক, প্ৰথম কথা, যি ড্ৰোন, এইখন ড্ৰোনৰ কথা নাই, তলৰ পৰা আৰম্ভ কৰোঁ। চাওক, মানে কেটেগৰি বান্ধি দিলে, নেনো ড্ৰোন, মাইক্ৰ' ড্ৰোন, স্মল ড্ৰোন, মিডিয়াম ড্ৰোন, লাৰ্জ ড্ৰোন। এতিয়া আমি কথা পাতিম দুটা ড্ৰোনৰ কথা। আটাইতকৈ যিটো তলৰ, সেইটো হ'ল নেনো ড্ৰোন। 250 গ্ৰামতকৈ তলৰ ৱেইটৰ যিবিলাক ড্ৰোন হৈছে, যেনে টয় ড্ৰোন, DJI টেলো ড্ৰোন, 10-12 হাজাৰ টকাৰ ভিতৰত যিবোৰ ড্ৰোন, বেছি ওপৰলৈ নাযায়, সেই নেনো ড্ৰোনৰ কথা। আৰু লগতে পাতিম মাইক্ৰ' ড্ৰোন, যিটো ফেণ্টম 4 ড্ৰোন, DJI স্পাৰ্ক ড্ৰোন, যিবিলাক আটাইতকৈ বেছিকৈ ব্যৱহৃত কৰা হয়, সেইবিলাক ড্ৰোনৰ কথা পাতিম। চাওক, নেনো ড্ৰোন কোনো মানে 250 গ্ৰামতকৈ তলৰ ৱেইটৰ, কোনো পাৰ্মিশ্যন ল'ব দৰকাৰ নাই, আপুনি আৰামছে উৰাব পাৰে। তাৰপাছত আহিলোঁ মাইক্ৰ' ড্ৰোন, যাৰ ৱেইট 250 গ্ৰামৰ পৰা ওপৰত আৰু 2 কিলো নে কিমানৰ ভিতৰত হয়। গতিকে সেই ড্ৰোন উৰাবলৈ আপুনি কি কৰিব লাগিব, ডিজিটেল স্কাই এটা ৱেবছাইট লঞ্চ কৰিলে, ডিজিটেল স্কাই আপুনি ডিজিটেলি ৰেজিষ্টাৰ কৰিব লাগিব আপোনাৰ ড্ৰোনখন। ৱেবছাইটটো লঞ্চ কৰিছে ডাইৰেক্টৰেট জেনেৰেল অফ চিভিল এভিয়েশ্যনে, DGCA। গতিকে ডিজিটেল স্কাইত আপুনি এই ড্ৰোনখন ৰেজিষ্টাৰ কৰিব লাগিব। আজিৰ ডেটত 4 ডিচেম্বৰ 2018 আজিলৈকে এতিয়ালৈকে সিমান মানে সম্পূৰ্ণ হৈ হোৱা মানে চিষ্টেমটো সম্পূৰ্ণ হৈ উঠা নাই, তথাপিতো মই যিমানটোলৈকে চালোঁ মই নিজেও ৰেজিষ্টাৰ কৰা নাই। আপুনি ৰেজিষ্টাৰ কৰিব লাগিব, ইয়াৰ যেনেকৈ IMEI নাম্বাৰ থাকে, তেনেধৰণে নাম্বাৰ কিছুমান থাকে আৰু সকলোবোৰ তথ্য দি পেলাই আপুনি ৰেজিষ্টাৰ কৰিব লাগিব। ৰেজিষ্টাৰ কৰাৰ পাছত আপুনি এটা আইডেণ্টিফিকেশ্যন নাম্বাৰ পাব, যাক কোৱা হয় UIN, আৰু UIN টো আপোনাৰ বাইকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ বা গাড়ীৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ গতে। আৰু আপুনি এটা টিকেট পাব, যিটো আপুনি ইয়াত লগাব লাগিব। সেই UIN নাম্বাৰ হোৱাৰ পাছত প্ৰত্যেকজনে UIN নাম্বাৰ ল'ব লাগিব। ড্ৰোন চলা যিকোনো ড্ৰোনে, আপোনাৰ নেনো ড্ৰোনৰ কথা বাদ দি মাইক্ৰ' ড্ৰোনৰ পৰা যিমান ড্ৰোন আছে সেই নাম্বাৰটো পাব। গতিকে সেই নাম্বাৰটো লৈ পেলাই আপুনি চিম্পলি ড্ৰোন উৰাব পাৰিব 200 ফুটতকৈ তলত। 200 ফুটতকৈ ওপৰত বেলেগ এটা প্ৰচিজিয়ৰ মই কৈ আছোঁ। 200 ফুটতকৈ তলত মই যিমানটো এক্সপিৰিয়েঞ্চ, মই যিমান অসমীয়া গানৰ কাৰণে কৰিলোঁ বা নিউজৰ কাৰণে কাম কৰিলোঁ, আজিলৈকে মই 200 ফুটতকৈ এবভ উৰুৱাই নাই। আপুনি 200 ফুটৰ তলতে আপুনি আৰামত চিনেমেটিক শ্বট ল'ব পাৰিব। গতিকে মই ভাবোঁ যে আপুনি চিম্পলি 1000 টকা দি, পাহৰি গৈছিলোঁ, 1000 টকা ফি হয়। UIN নাম্বাৰ ডিজিটেল স্কাই ৱেবছাইটত আপুনি লঞ্চ কৰি, লিংক ইন দি ডেছক্ৰিপশ্যন, মানে ৰেজিষ্টাৰ কৰি আপুনি ড্ৰোনখন ৰাব পাৰিব 200 ফুটৰ তলত। 200 ফুটৰ ওপৰত হ'লে আপোনাৰ এক্সট্ৰাকৈ এখন লাইচেঞ্চ দৰকাৰ হ'ব, যাক কোৱা হয় UOAP, আৰু সেই লাইচেঞ্চৰ কাৰণে আপুনি ফি দিব লাগিব 25,000 টকা। যি প্ৰচিজিয়ৰ আপুনি ৱেবছাইটত ধেৰ আছে ক'বলৈ নাযাওঁ, এতিয়া আপুনি চাই ল'ব। মই ভাবোঁ ইমানটো দৰকাৰ নাই, কাৰণ টাউনৰ ভিতৰত আপুনি 200 ফুটতকৈ ৱেব আপোনাৰ ইমান দৰকাৰ নাই। যদি আউটস্কাৰ্টত হয় লাইচেঞ্চ, সেইটো নুলিয়ালেও হ'ব, বোলে ক'ৰবাত কোনো মানুহ নথকা ঠাইত আপুনি উৰাই আছে, কোনে চাব। এতিয়া কথাটো হ'ল যে, তথাপিতো মই উলিয়ালে ভাল দেই কৈ দিছোঁ। এতিয়া কথাটো হ'ল যে 200 ফুটৰ এবভ আপোনাৰ 25,000 টকা দি UOAP যি লাইচেঞ্চ আপুনি পাব, সেই অপাৰেটৰ যিটো পাৰ্মিট, সেই পাৰ্মিটটো আপোনাৰ 25,000 টকা 5 বছৰৰ কাৰণে। 5 বছৰ পাৰ হ'ব, তাৰপিছত আকৌ ৰিনুৱেল কৰিব লাগিব, 10,000 টকা দিব লাগিব। হৈ গ'ল। এতিয়া কথাটো সেইটোৱে যে আপুনি চিম্পলি DJI ফেণ্টম, ইনস্পায়াৰ, স্পাৰ্ক ড্ৰোন, সেই সকলোবোৰ ড্ৰোন আপুনি চিম্পলি UIN নাম্বাৰ পোৱাৰ পিছত আপুনি উৰাব পাৰিব 200 ফুটৰ তলত। আৰু এই যি ড্ৰোনবিলাক, এই ড্ৰোনবিলাক মানে NPNT ৰুলটো ফ'ল' কৰে, মানে ন' পাৰ্মিট ন' টেক অফ। আপুনি যদি পাৰ্মিট নুলিয়ায় তেতিয়াহ'লে আপুনি ড্ৰোনখন উৰাব নোৱাৰে, ন' টেক অফ, ঠিক আছে। গতিকে এনেকুৱা নহয় যে আপুনি UIN নাম্বাৰ পালেহে ইয়াৰ মেচিনটোৱে কাম কৰিব, সেইটো নহয়, আপুনি উৰাব পাৰিব। কিন্তু UIN নাম্বাৰ 1000 টকা একো ডাঙৰ কথা নহয়, গভৰ্ণমেণ্টৰ ফাণ্ডলৈ যাব, ৰুল ৰেগুলেশ্যনৰ মতে থকাটো ভাল, উলিয়াই ল'ব আৰু 200 ফুটৰ তলত মানে উৰুৱাই থাকিব। আৰু 200 ফুটৰ এবভ হ'লে সেই 25,000 টকা দিব লাগিব। সেইটো বহুত প্ৰফেচনেলবিলাকে কৰে, মই যিমানটোলৈকে পাতি আছোঁ আপোনাৰ বিয়া ফটোগ্ৰাফী বা এইবিলাকৰ কাৰণে পাতি আছোঁ। আৰু এতিয়া নেক্সট হ'ল যে আপুনি ক'ত উৰাব পাৰিব।
য'ত ন' ফ্লাই জ'ন, যেনেহ'লে মানে যেনেকৈ আপোনাৰ যোৰহাট ন' ফ্লাই জ'নত পৰে, কাৰণ এয়াৰপৰ্ট আছে, ফ্লাইট আহি থাকে, তাৰ কাৰণেও এক্সট্ৰাকৈ পাৰ্মিট আছে, পাৰ্মিটটোৰ নাম মই পাহৰি গৈছোঁ, আপোনাৰ ৱেবছাইটটোত চাব পাৰিব। গতিকে ন' ফ্লাই জ'নত আপুনি উৰাবলৈ পাৰ্মিট ল'ব লাগিব, আৰু যিটো ন' ফ্লাই মানে ফ্লাই জ'ন মানে শিৱসাগৰ, শিৱসাগৰত আপুনি আৰামত উৰাব পাৰিব, তাৰ কাৰণে কোনো পাৰ্মিশ্যন এক্সট্ৰাকৈ ল'ব নালাগে। আৰু তাৰো এটা কথা আছে যে আপুনি ড্ৰোন পাৰ্মিশ্যন থাকক নাথাকক আপুনি দিনৰ ভাগতে উৰাব পাৰিব, ঠিক আছে, দিনৰ ভাগতে ওলাব পাৰিব, ডে লাইটতে উৰাব পাৰিব। ৰাতি এতিয়া সেইটো কাৰণে আহি গ'ল বিয়াৰ কথা, বিয়া মেক্সিমাম ৰাতি হয় আৰু ৰাতি দৰকাৰ, বিয়াটো এটা ৰুল বান্ধি দিছে যে লাইটিং কণ্ডিশ্যনটো চাইহে আপুনি উৰাব পাৰিব, লাইটিংটো যদি ভাল হয় তেতিয়া উৰাব পাৰিব। গতিকে এয়ে আছিল থুলমূল কথা যে ড্ৰোন উৰাবলৈ আজিকালি সাধাৰণ হৈ গ'ল, ডিজিটেল স্কাই যাম, ৰেজিষ্টাৰ কৰিম, ইউ এন নাম্বাৰ পাম, নাম্বাৰ প্লেট লগাম আৰু ধুমাধুম উৰাই ফুৰিম আৰু ৰেকৰ্ড কৰি থাকিম আৰু ভাল ভাল ভিডিঅ' আপোনালোকলৈ আনি থাকিম। গতিকে এয়ে আছিল আজিৰ ভিডিঅ', আশা কৰিলোঁ ভিডিঅ'টো ভাল পালে, যদি ভাল পালে লাইক কৰক, শ্বেয়াৰ কৰক আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ, জয় অসম, বাই বাই।